Hello everyone. আজি মই আপোনাক বনাই দেখুৱাম পনি পৰঠা নহয় কেনে কৈ বনাই মাক খোৱালো এটো মই আপোনাক বনাই দেখুৱাম আপোনাক হিকি লব পাৰিব মই ভিডিওটো ভাল লাগিলে লাইক এণ্ড সাবস্ক্রাইব কৰি দিব প্ৰথমতে মই এটা ষ্টিলৰ বাটি ললো বা যিকোনো এটা বাটি ললেই হল তাত মই 2 চামচ ময়দা দিলো টেবুল চামচে 2 চামচ মাত্ৰ মই এজন মানুহৰ কাৰণে বনাম হেকেনে কমকে লছো মানুহ চাই পৰিমাণটো বহাই দিলে হল তাৰপিছত মই এটা কণী দিলো কণী যিকোনো কণী হলে হল তাৰপিছত মই চেনি দিলো চেনিও 2 চামচ মান দিলো আৰু অলপ গাখীৰ দিলো গাখীৰ নিদিলেও হয় কিন্তু গাখীৰ দিলে বেছি ভাল লাগে আপোনালোকৰ সৰ যদি নাৰিকল গুড়ি থাকে দিলে বেছি ভাল লাগে খাবলে তাৰপিছত এখিনি মই ঠিকছে কুটি লব লাগিব গুলি লব লাগিব ঢেই গাখীৰখিনি এটি কম হলে পানী অকণমান দি দিব লাগে আমি যেনেকৈ কেক বনাওঁ নহয় কেক বনাওঁ যে তেনেকৈ ঘুটো তেনেকৈ ঘুটি ল'ব লাগে গাখীৰ অলপ কম হৈছিলে সেইকাৰণে মই অলপ পানী দি দিলোঁ পানী দিটা খুব গুলিব লাগিব বহুত গুলিব লাগিব এয়া এতিয়া গুলি গুলি হৈ গ'ল অলপ লিকুইড টাইপৰ হ'ব লাগে আৰু ডাঠ লিকুইড টাইপৰ এইখিনি এতিয়া হৈ গ'ল এইখিনি এতিয়া ঘুটি হৈ গ'ল আৰু মই এতিয়া এই টাৱাত বনাম টাৱাখন পাতিলোঁ মই ঘি দি বনাম ৰিফাইন তেল মই মাক নখুৱাওঁ ৰিফাইন তেলটো এনেও স্বাস্থ্যৰ কাৰণে ভাল নহয় সেইকাৰণে মই ঘি দিলোঁ ঘি 2 চামুচ দিলোঁ ঘি 2 চামুচ দি এইখিনি মই অকণমান গুলি তাত ঢালি দিম এতিয়া ঢালি দি পিনি আপোনালোকে যেনেকৈ ইচ্ছা এনেকৈ গোল কৰি ল'ব পাৰে মই চামুচখনহে কৰি দিলোঁ বেছি একো কৰি নাথাকোঁ বুলি ধুনীয়াকৈ চামুচখনে মিলাই মই গুলি দিলোঁ আৰু অকণমান লগা যেন লাগিলে চাইডে চাইডে অলপ অলপ ঘি দি দি দিব আৰু ওপৰতো অলপ ঘি দি দিব ঘূৰাই দিলে মানে ঘিটো তলত পৰিব মিঠাতেল খালে মিঠাতেল দি বনাব পাৰে মই ঘিউ দিওঁ বুলি দিছোঁ আৰু একেবাৰে ইজিতে হয় আলহী এজন আহি বহি থাকিলেও ধুনীয়াকৈ বনাই খুৱাব পাৰি 2খন 3খন 4খন ধুনীয়াকৈ আৰামত বনাই খুৱাব পটককৈ হয় আমলেটটো বনালে যিমান সময় লাগে সিমানটো সময় লাগে খাবলৈও টেষ্টি হ'ল আৰু ধুনীয়া হ'ল ভালো হ'ল এনেকৈ বনাই খুৱাব পাৰিব এতিয়া মই এয়া লুটিয়াই দিলোঁ ধুনীয়াকৈ এয়া দেখিছে মই এতিয়া ওচৰত দেখাইছোঁ ধুনীয়া হৈছে একদম ধুনীয়া হৈছে আৰু অলপ অলপ ঘি চাইডে চাইডে দি দিব লাগে এয়া চাওক কিমান ধুনীয়া সিজিছে খাবলৈ বহুত টেষ্টি বনাই খাই চাবচোন বহুত টেষ্টি হয় আৰু এয়া বনাই হৈ গ'ল এটা আমলেট বনাবলৈ যিমান সময় লাগে সেই সিমানেই সময় লাগে আৰু মই এয়া গাখীৰ গৰম কৰিছোঁ হৰলিক্স দিবৰ কাৰণে আৰু এই হৰলিক্স বনোৱা হৈ গ'ল এতিয়া মই মাক খাবলৈ দিমগৈ কেক
কেমেৰামেন মই নিজেই যে নিজেই কৰোঁ নিজেই ভিডিঅ' কৰোঁ সেইকাৰণে অলপ কষ্ট হয়। আৰু এয়া হৈ গ'ল, এয়া মাক খাবলৈ দিলোঁ। অকল খাবলৈ দিয়া নহয়, এইটো বহুত এনাৰ্জি পাব ন, কণী আছে, গাখীৰ আছে, ঘিঁ আছে। এয়া হৈ গ'ল, তেওঁ খালে আৰু মোৰ কাৰণে মই চাহ বনাই লওঁ। মোৰ চাহ বনোৱা হৈ গ'ল আৰু মোৰ ভিডিঅ'টোৰ পৰা যদি কিবা এটা আপোনালোকে শিকিব পাৰে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব।